বন্ধু বান্ধৱীসকল, 21 জুনত যি সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে সেয়া হ'ব বহুতো মহত্বপূৰ্ণ সূৰ্যগ্ৰহণ। এই সূৰ্যগ্ৰহণ বহুত প্ৰভাৱশালী হ'ব তথা ইয়াৰ সময়ো অধিকতম। এই সূৰ্যগ্ৰহণৰ সময়ত 6টা গ্ৰহ বক্ৰ অৱস্থাত থাকিব, যিটো বহুত ভয়ংকৰ, কিয়নো ই যথেষ্ট দীঘলীয়া সূৰ্যগ্ৰহণ হ'ব। 21 জুনৰ সূৰ্যগ্ৰহণে সকলো ৰাশিৰ ওপৰত বেলেগ বেলেগ প্ৰভাৱ পেলাব, কিন্তু সকলো ৰাশিৰ ভিতৰত 6 ৰাশি হ'ব বিশেষ ভাগ্যশালী। তেওঁলোকৰ বহু পৰিমাণৰ ধন লাভৰ যোগ দেখা যায়, যাৰ দ্বাৰা তেওঁলোক অধিক ধনবান হ'বলৈ গৈ আছে। আহক জানো বিস্তাৰিতভাৱে ইয়াৰ বিষয়ে। সূৰ্যগ্ৰহণ কাল ৰাতিপুৱা 10:30 বজাৰ পৰা দুপৰীয়া 2:05 বজালৈকে থাকিব। এই সূৰ্যগ্ৰহণ কালত সৰু ল'ৰা ছোৱালী আৰু ৰোগীক বাদ দি অন্যই ভোজন কৰা অনুচিত। এই সময়ত খোৱা বস্তুত তুলসী পাত দি থ'ব লাগে। গৰ্ভৱতী মহিলাই ঘৰৰ পৰা বাহিৰলৈ ওলোৱা অনুচিত। যেতিয়ালৈকে গ্ৰহণ শেষ নহয় বাহিৰলৈ নোলাব। এতিয়া আহক জানো 6 ৰাশিৰ বিষয়ে। প্ৰথম ৰাশিটো হ'ল বৃষ ৰাশি। বৃষ ৰাশিৰ জাতকৰ বাবে এই সূৰ্যগ্ৰহণ বহুত মহত্বপূৰ্ণ হ'ব। এই সূৰ্যগ্ৰহণত এওঁলোকে শুভ পৰিণাম লাভ কৰিব। সূৰ্যগ্ৰহণে আপোনাৰ ধনৰ আয়ক বঢ়াব পাৰে, আয়ৰ ন ন উৎস লাভ কৰিব আৰু কোনো জবৰ কাৰণে কৰা প্ৰয়াসত সফলতা প্ৰাপ্ত কৰিব পাৰে। বৃষ ৰাশিৰ জাতকৰ সামাজিক স্থিতি মজবুত হ'ব, আপোনাৰ লোকপ্ৰিয়তা বাঢ়িব তথা মানুহৰ সহযোগিতা লাভ কৰিব। দ্বিতীয় ৰাশিটো হ'ল মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাই যদি ইনভেষ্ট কৰিব বিচাৰে, বিনিয়োগ কৰিব বিচাৰে, কোনো ব্যৱসায়ত টকা লগাব বিচাৰে, তেন্তে আপোনাক বহুত ভাল সফলতা প্ৰাপ্ত কৰোৱাব এই সময়ে। আপুনি ধন সম্পত্তি প্ৰাপ্ত কৰিব। আপুনি কৰ্মক্ষেত্ৰত নতুন কামৰ দায়িত্ব লাভ কৰিব পাৰে, আপোনাৰ প্ৰশংসা হ'ব, পুৰণা বন্ধুৰ লগত মুখামুখি হ'ব পাৰে। তৃতীয় ৰাশিটো হ'ল কন্যা ৰাশি। বেংকৰ লোন আদি পাব পাৰে, লগতে আপুনি স্বাস্থ্যৰ বিশেষ ধ্যান ৰাখিব। হঠাতে আয়ৰ ন ন সূত্ৰ লাভ কৰিব। মাটি সম্পত্তিৰ কেচকাল আপোনাৰ পক্ষত থাকিব। কন্যা ৰাশিৰ আৰ্থিক স্থিতি মজবুত হ'বলৈ গৈ আছে, উচ্চ পদৰ প্ৰাপ্তি হ'ব পাৰে। চতুৰ্থ ৰাশিটো হ'ল মিথুন ৰাশি। মিথুন ৰাশি জাতকৰ খৰচ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব, যদিও হঠাতে ধন লাভৰ যোগো দেখা যায়, যিয়ে আপোনাৰ আৰ্থিক স্থিতি সলনি কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। জীৱনত ন ন সফলতাৰ কীৰ্তি স্থাপন কৰিব, প্ৰেমত শুভ। নেক্সট ৰাশিটো হ'ল সিংহ ৰাশি। সিংহ ৰাশিৰ জাতকে এই সূৰ্যগ্ৰহণত সাৱধানে থকা উচিত, লগতে এওঁলোকৰ ধন লাভ হ'ব। যদি আপুনি ক'ৰবাত টকা লগায় তেন্তে তাৰ পৰা আপোনাৰ লাভ হ'ব, লগতে আপোনাৰ আমদানিত দুগুণ মুনাফা হ'ব। কাৰোবাৰ লগত যদি মনোমালিন্য হৈ আছে তেন্তে সম্পৰ্ক ভাঙিব পাৰে। শেষ ৰাশিটো হ'ল ধনু ৰাশি। সূৰ্যগ্ৰহণৰ যি প্ৰভাৱ সেয়া ধনু ৰাশিৰ ওপৰতো পৰিব। আপোনাৰ সন্তানক লৈ যি চিন্তা সেয়া সন্তানৰ উন্নতি দেখি মন ভৰি পৰিব। ধনুৰাশি জাতকৰ বাবে এই গ্ৰহণে ধনৰ লগত জড়িত বহু ক্ষেত্ৰতে মুনাফা দিব, কোনো গুপ্তধনো প্ৰাপ্ত কৰিব পাৰে। আনন্দ ঐশ্বৰ্যৰে জীৱন ভৰি পৰিব, সমাজত মান বাঢ়িব। বন্ধু বান্ধৱীসকল, এয়াই আছিল 6 ৰাশি যি সূৰ্যগ্ৰহণৰ সময়ত হ'ব অতিকৈ ভাগ্যশালী। আজিলৈ ইমানেই, ধন্যবাদ।